সন্ধিয়া আকাশত বগলী উৰে আইৰে ঘৰলৈ মনতে পৰে আইৰে মাততে চেনেহৰ ঢৌ ও দেউতাৰ মাততে বৰষে মহ ও বৰষে মহ ঘৰৰ পদূলি ৰিঙিয়াই মাতে উৰি জিৰংগৈ তাৰে চাতে ইমান যে দূৰণি চকুলোৰ মোৰ ঘৰে আইৰে ঘৰলৈ মনতে পৰে সন্ধিয়া আকাশত বগলী উৰে আইৰে ঘৰলৈ মনতে পৰে আইৰে ঘৰলৈ মনতে পৰে। কবিতাটো ভাল লাগে যে গাবলৈ লৈছোঁ দেই। মৰম মেঘাচন্দ্ৰ পৰ্বতৰ এই মুখলা নিৰ্বিয়ভাৱে মোৰ মনত পৰিছিল মমতা বিদায় মৌন নিথৰ মুহূৰ্তত তোমাৰ চকু উপচি বাৰিষাৰ বান মাৰিছিল তাৰ ওচৰত মই মাথো নিৰূপ পাই সেইবোৰ অনাকৃত আজিও অন্তৰত পৰ্বতীয়া বন্ধুৰা জুৰি হৈ আছে ইয়াত মাথোন হেজাৰ হেজাৰ ফুট ওখ পৰ্বত আৰু পৰ্বত যাৰ বাহু বন্ধনত কল্পনা চাই হৈ যায় এই পৰ্বতবোৰতে প্ৰতিধ্বনিত হৈ আছে আমাৰ বুকুৰ তেজৰ চেগুৰাবোৰ অন্তৰৰ জুই শিখা আৰু মৰমৰ মৰিশালিবোৰ এখন মহাকাব্য পৰ্বতৰ মৌন ভাষাই লেখি যোৱা তেজৰ বুৰঞ্জী দূৰণিত ৰৈ ৰৈ এয়া শুনিছোঁ কি শত্ৰু কামানৰ গৰ্জন দেখিছোঁ কি ধোঁৱা আৰু ধোঁৱা এটা কথা জানি লোৱা শুনা মৃত্যুৱে যদি অভিনন্দন জনায় সেই মৃত্যু পাৰিজাত হ'ল তাত দেৱতাৰ আশীৰ্বাদ আছে সৰ্বশেষত তোমাক একেষাৰ অনুৰোধ কৰোঁ এই যে আমাৰ ল'ৰা দুটা সিহঁতক কেতিয়াও পিতৃৰ অভাৱ অনুভৱ কৰিবলৈ নিদিবা সিহঁতক মাথোন একেষাৰ কথাকে ক'বা যি মৃত্যুৱে দশক জীৱন দিয়ে সেই মৃত্যু আত্মাৰ দৰে অবিনশ্বর আজিলৈ সামৰো দেই দীঘলীয়াকৈ চিঠি লিখিবলৈ সাজুকি নাই মৰম জানিবা প্ৰীতি তোমাৰ ধন্যবাদ।